প্ৰতিগৰাকী কংগ্ৰেছৰ বাবে নগাঁও প্ৰেমাস্পদৰ দৰে নগাঁৱত থাকিবলৈ বিচাৰি দিল্লীৰ ওচৰত আৰ্জি পেছ কৰিছে কেইবাজনো নেতাই। কিন্তু নগাঁৱৰ দাবী ত্যাগ কৰিবলৈ বিচৰা নাই এজনো কংগ্ৰেছীয়ে। নিৰ্বাচনৰ টিকট বিচাৰি সাংসদ প্ৰদ্যুৎ বৰদলৈক বাৰুকৈয়ে জ্বলা কলা খুৱাইছে ৰকিবুল হুছেইনে। স্থানীয় নগঞা নেতা হিচাপে তেওঁ বিচাৰিছে সংসদীয় সমষ্টিৰ টিকট, কিন্তু বিষয়টো সন্দৰ্ভত দিল্লীয়ে গ্ৰহণ কৰিছে সৰ্বশেষ সিদ্ধান্ত। প্ৰাৰ্থিত্বৰ সকলো অধিকাৰ প্ৰদেশ কংগ্ৰেছৰ পৰা কাঢ়ি হাইকমাণ্ডে অসমৰ তিনিটা সমষ্টিত চূড়ান্ত কৰিছে প্ৰাৰ্থী। বিশেষকৈ প্ৰদেশ কংগ্ৰেছৰ কেইবাজনো নেতাক বিজেপিৰ শ্লিপাৰ চেল বুলি ৰাহুল গান্ধীক অভিযোগ দিয়াৰ পিছত দিল্লীয়ে নিজা উদ্যোগ গ্ৰহণ কৰিছে। ভাৰতজোৰ ন্যায় যাত্ৰাৰ মাজতে ৰাহুল গান্ধীয়ে চূড়ান্ত কৰিছে কৰিমগঞ্জ সমষ্টিৰ প্ৰাৰ্থী। তৃণমূল কংগ্ৰেছক বৰাকৰ সমষ্টিটো এৰি নিদিয়াৰ সিদ্ধান্ত লৈ কংগ্ৰেছে প্ৰক্ষেপ কৰাৰ সিদ্ধান্ত লৈছে জুবেৰ আনামক। যুৱ কংগ্ৰেছৰ সভাপতিজনক সাজু হ'বলৈও দিল্লীয়ে নিৰ্দেশ দিছে। চৰ্চা অনুসৰি যোৰহাটত চূড়ান্ত কৰা হৈছে গৌৰৱ গগৈৰ প্ৰতিদ্বন্দ্বিতা, কিন্তু সমস্যা হৈ পৰিছে নগাঁৱক লৈ। বৰ্তমান সংখ্যালঘু অধ্যুষিত হৈ পৰা নগাঁৱত প্ৰতিদ্বন্দ্বিতাৰ বাবে গৌৰৱ গগৈয়ে ইচ্ছা কৰিছিল, কিন্তু মুছলমান নেতা হিচাপে পৰিচিত হৈ পৰাৰ ভয়ত গৌৰৱে ছত্ৰভংগ দিলে। এতিয়া তেওঁ নাই টিকটৰ দৌৰত, কিন্তু দিল্লীত টিকট বিচাৰি বাৰম্বাৰ আবেদন কৰিছে ৰকিবুল হুছেইনে। পিছে ৰকিবুল দিল্লীৰ বিশ্বাসভাজন নেতা হৈ থকা নাই, গতিকে বৰ্তমানৰ সাংসদ প্ৰদ্যুতেই পুনৰ আগবাঢ়িছে টিকটৰ দৌৰত। দিল্লীৰ আশীৰ্বাদত আকৌ এবাৰ প্ৰদ্যুৎ বৰদলৈয়ে নগাঁৱৰ পৰা কংগ্ৰেছৰ টিকট লাভ কৰাটো হৈ পৰিছে নিশ্চিত। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।